লা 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 মনটো ভাল লাগি আছে আজি অলপ যিহেতু ঘৰলৈ আহি পালোহি আৰু কুকি সম্পূৰ্ণ সুস্থ তো ঘৰ যোৱাকালি আহি পালোহি আজি কিন্তু পুৰা শুলো নাজানো কেলে ইমানেই টোপনি ধৰিলে আজি পুৰা শুলো চকুটো চাগে ডাঙৰ ডাঙৰ লাগিছে ন অলপ মানে ফুলা ফুলা বাৰু যি কি নহওক আপোনালোকৰ লগত আজি এটা বস্তু মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ চিকেন ৰেচিপি এটা বইল চিকেন ৰেচিপি তো ভাল পালে আপোনালোকে বনাবচোন ভাল পায় বহুত টেষ্টি লাগে এইটো মই খৰিচা দি পেলাই বনাম খৰিচা পানী দি পেলাই বনাম আৰু যিসকলে খৰিচা পানী নাখায় তেওঁলোকে নেমু চেপি দিব লাষ্টত তো মই সেইটো বনাই পেলাই আপোনালোকক দেখুৱাম মই খাই আছোঁ কি এইটো গোমধান বইল কৰিছিলোঁ খালোঁ আজি আমাৰ ঘৰলৈ কুকি খবৰ ল'বলৈ মানুহ আহি আছিলে তো তেওঁলোকৰ লগতো কথা পাতিলোঁ এগৰাকী বাইদেউ হয় তেওঁ আহিছিলে তেওঁ ছুইজাৰলেণ্ডৰ পৰা আহিছিলে তেওঁ ঘূৰি ফুৰি খুব ভাল পায় তেওঁ থাকে ছুইজাৰলেণ্ডত একচুৱেলি তেওঁৰ নিজৰ ভনীয়েক থাকে তো ভনীয়েকক তেওঁ প্ৰত্যেক বছৰে যায়েই তালৈ আৰু মই তেওঁ আহি পেলাই মোৰ লগত খুবেই ভাল তেওঁ আহি পেলাই আমি ছুইজাৰলেণ্ডৰ বিষয়ে সুধিলোঁ জানিলোঁ আমাৰো যাবলৈ মন যায় ন কেতিয়াবাতো যাম তেতিয়া তেওঁ আকৌ ছেপ্টেম্বৰত যাবই বোলে তেওঁ আহিলে বিৰাতে ভাল লাগে তেওঁৰ লগত কথা পাতি ভাল লাগে আৰু যিহেতু তেখেত আমাতকৈ বহুতেই ডাঙৰ তেওঁ ইমানেই ধুনীয়া ধুনীয়া কথাবিলাক কয় আৰু মানে এনেকুৱা এটা ষ্টেজত তেওঁ যে ইমান তেওঁৰ থিংকিংবিলাক মানে বহুত হাই বহুত ব্ৰড মাইণ্ডৰ মানুহ মানে আমি সেইখিনি কথা চিন্তা নকৰোঁৱেই তাৰমানে তেওঁ আজি আহিলে বহুতখিনি কথা শিকিলোঁ জানিলোঁ আৰু থেংক ইউ আপোনাক বহুত বহুত থেংক ইউ দিছোঁ আৰু তেওঁ মোক ব্লগবিলাক চাই মই জানো নহয় তেওঁ চাই আৰু তেওঁ মোক মেছেজ দি থাকে হোৱাটছআপত কিছুমান কিবা ভাল কিবা যদি মানে ধৰি লওক আপোনাৰ ইনফৰ্মেটিভ যদি মেছেজ থাকে তেওঁ মোক দিয়ে ভাল লাগে তো এগৰাকী নলেজ থকা ব্যক্তি তো মই বহুত সন্মান কৰোঁ তেখেতক তো আজি বিৰাট ভাল লাগিলে তেখেত অহাৰ কাৰণে তো ব'লক আজি মই মোৰ চিকেন ৰেচিপিটো দেখাওঁগৈ ব'লক ওয়াও আজি কি চিকেন বনাইছা আজি মই বইল চিকেন বনাম ইয়াত মই নেমু আৰু অকণমান চাই হালধি অলপ চিনি বেয়া লাগে ন বইল পূৰা বগা হৈ থাকিলে তো সেইটো মই হেৰি কৰি ইয়াত তুমি তেল দিয়া নাই মানে নাই এইটো কমপ্লিটলি বইল চিকেন ইয়াত পিঁয়াজ নাথাকিব খৰিচা বইল বুলি কয় খৰিচা বইল অকণমান মানে ইয়াতে মই হেৰি কৰিম মই হেলাহি লাম সেইটো মানে অকণমান নাগালেণ্ড ফ্লেভাৰ থাকিব ন নাগালেণ্ড ফ্লেভাৰ তাত মই বিলাহী দিছোঁ বিলাহী আৰু এই নহৰু আদা জলকীয়াখিনি মই পিছত দিম এইখিনি দিছোঁ বইল চিকেনত পিঁয়াজ নিদিওঁ নহয় বইল চিকেনত পিঁয়াজ নিদিওঁ সেইটো দিছোঁ আৰু এটা বস্তু একদম মেইন বস্তু দিম এইটো নাভাবিবা আকৌ এইটো হেৰি বুলি ৱাইন নেকি এইটো ৱাইন নহয় এইটো হ'ল খৰিচা পানী এইটোৱে মেইন আচ্ছা চিকেনৰ টেষ্ট আনিবলৈ খৰিচা পানীটোৱে মেইন ইয়াৰ সোৱাদটো বহুত ধুনীয়া হ'ব নিজে নিজে পানীটো আনিব এতিয়া আমি অকণমান দেৰি কাৰণে ঢাকি থৈ দিম আমি অলপ দেৰি ঢাকি থৈ দিম এইটো দেখিছে নাই এইটো মেজেঙা এইটো বইল চিকেনৰ এইটো মানে আৰু এটা মেইন আইটেম আৰু মছলা তাক মই ৰোষ্ট কৰিম অলপ তুমি তাৰমানে চিকেনটো কোনো তেল চেল নিদিয়াকৈ ডাইৰেক্ট কেৰাহীত দি দিবা ডাইৰেক্ট কেৰাহীত দিছোঁ এনেই বইল বুলি ক'লে প্ৰায়ে মানে ধৰি লওক এনেকৈ পানী অকণমান দি পেলাই বইল কৰে ন তো কিন্তু পানী দি বইল কৰিলে তাৰ সোৱাদটো মানে অলপ কমি যায় আচ্ছা এইটো বইল কৰা নাই মানে তুমি ফ্ৰাই কৰি আছা ফ্ৰাই নহয় মানে ইয়াৰ নিজৰ তেলতে মানে মই হেৰি কৰি আছোঁগৈ সেইটোৱে কৈছোঁ তাৰ লগত কি দিলা প্ৰথমতে বিলাহী ইয়াত দিছোঁ বিলাহী মানে যিসকলে মানে খৰিচা পানীটো নাখায় তেওঁলোকে বিলাহী দিব পাৰে আৰু নেমু দিব পাৰে নেমু মানে লাষ্টত নেমু চেপি দিব পাৰে যিসকলে খৰিচা নাখায় তেওঁলোকে লাষ্টত নেমুটো চেপি পেলাই অফ কৰিব পাৰে এতিয়া চাই থাকিব এতিয়া মানে মোক হ'বৰ টাইম আছে এতিয়া বনাইছোঁহে এতিয়া ইয়াক মানে মই চিমত থৈ দিম সি নিজে নিজে সিজক থালিত এইটো মই যেতিয়া নমাম ন শেষৰ সময়ত একদম যেতিয়া মোৰ চিকেনটো হৈ যাব কমপ্লিটলি তেতিয়া এইটো দিম জলকীয়া নহৰু আৰু আদা দিয়া আছে মেইন জলকীয়া নহৰু আদা আৰু এইখিনি বীজ জলকীয়া দেখিছা নাই এইখিনি নিবা এই বীজ জলকীয়া যিসকলে বেছি জলকীয়া খাই ভাল পায় তেওঁলোকে বীজ জলকীয়াটো খাব পাৰে লাষ্টত মানে তেওঁলোকে এনেও তোমালোকে ইচ্ছা কৰিলে খাবা বুলি মই থৈ দিছোঁ আচলতে আৰু নেমুখিনি মই চেপি দিম লাষ্টত
তুমি তাৱাত কি ফ্ৰাই কৰিছা এইটো মেজেঙা হয় মেজেঙা বুলি কয় মেজেঙা গুটি আচ্ছা তুমি ৰোষ্ট কৰিছা ৰোষ্ট কৰিছোঁ ৰোষ্ট কৰি পেলাই মানে মই হেৰি এনেই জাষ্ট প্লেট য়েল্ল' কালাৰ ইয়াতে মই এতিয়া ৰোষ্ট কৰি সেইটো থৈ দিছোঁ থৈ দিম পিছত যেতিয়া নমাব সময়ত তাক মই একদম যেনেকৈ আমি এনেকৈ কৰিম অলপ গুড়ি কৰি দি দিম লাষ্টত এইটো মেজেঙা ফ্লেভাৰটো একদম মানে চিকেনৰ হেৰিটোৱে দেখুৱাচোন তুমি ইয়াৰ ফ্লেভাৰটো বহুত ধুনীয়া লাগে বৰ ধুনীয়া বনাইছে পাই চব ইয়াত চিকেনৰ নিজৰ পানী ওলাইছে আকৌ দেই এইটো মই পানী চানী নিজাকৈ বনাই আছোঁ এতিয়া বৰ্তমান এতিয়া মই দিম আপোনাৰ কি বাৰু কওকচোন গেছ কৰক বহুত ধুনীয়া গোন্ধ এইটো আপোনাৰ খৰিচা পানী ইয়াৰ খৰিচা পানী 2 চামুচ দিম এইটো মেইন আৰু খৰিচা চিকেন যেতিয়া খৰিচা পানী নিদিলে হ'ব জানো ইয়াত অলপ মই হিলাই দিছোঁ এতিয়া মই দিম আপোনাৰ জলকীয়া নহৰু আৰু আদা এইটো পেষ্ট বনাই থৈছিলোঁ আগতীয়াকৈ এইটো ইয়াত দিবই লাগিব এইটো মেইন আৰু জলকীয়া নহ'লে ভাল লাগিব জানো নহৰু নহ'লে ভাল লাগিব জানো আদা মেইন এই 3টা বস্তু মেইন আৰু ইয়াত এইকেইটা বস্তু দি মই এতিয়া অকণমান দেৰি ৰাখিম ইয়াৰ লগতে এতিয়া মই মেজেঙাটো দি দিছোঁ মছলাটো মেজেঙাটো কমকৈ দিব বেছিকৈ দিলে আমাৰ তাৰ গোন্ধটো ইমানেই ষ্ট্ৰং ভাল নালাগে তো মেজেঙা জাষ্ট অকণমান জাষ্ট গোন্ধটোৰ কাৰণে এইটো আৰু এটা সৰু সুৰা মছলা যেনেকৈ জিৰা ধনিয়া মছলা ঠিক তেনেকুৱা এইটো মেজেঙা এটা মছলা নাগাবিলাকে খুবেই ভাল পায় এইটো মছলা নাগালেণ্ডত গ'লে আৰু আপোনাক মেজেঙাত প্ৰত্যেকটো হেৰিত থাকিবই আৰু মানে এটা বেলেগ ধৰণৰ এটা আপোনালোকে কোনে কোনে খাইছে জনাবচোন মেজেঙা পাতটো খাইছে চাগে বহুতে এতিয়া মই গৰম পানী অলপ দিম মাংসটো সিজিবৰ কাৰণে জাষ্ট অলপ ভালকৈ অকণমান হেৰিকৈ দিম আৰু তাৰপিছত ভালকৈ বইল কৰিম আৰু অলপ দেৰি তাৰপাছত আৰু নমামেই হ'ব সিজাৰ পাছত আৰু মই নেমু অকণমান চেপি দিম গোন্ধ কিন্তু বৰ ধুনীয়া হৈছে আৰু দেই বহুত ধুনীয়া গোন্ধ ওলাইছে এতিয়া আমাৰ প্ৰায় চিকেন সিজু অৱস্থা এতিয়া নমাবলৈ হৈছে কিজানি গোন্ধটো কিন্তু বহুত ধুনীয়া লাগিছে মই টেষ্ট কৰি চাইছোঁ দেই মজা বহুত টেষ্টি হৈছে এতিয়া মই নেমু অলপ চেপি দিম তাৰপাছত আৰু নমামেই আৰু নেমুটো এটা ফ্লেভাৰ আনে ন নেমুটো দিলে বহুত ভাল লাগে খাই পেলাই টেঙাটো অকণমান কম হৈছে এতিয়া মই নেমু অকণমান দি দিছোঁ যিসকলে খৰিচাটো খাই বেছিকৈ তেওঁলোকে অলপ বেছিকৈ দিব পাৰে গৰম দেই বহুত এতিয়া মই লাহেকৈ চাৰ্ভিং প্লেটত নমাইছোঁ আমাৰ ইহঁতৰতো ভোকেই লাগি আছেগৈ চিঞৰি আছেগৈ তো এতিয়া মই চাৰ্ভ কৰিম আৰু মোৰো ভোক লাগিছে দেখাত ৰাইচ কেনেকুৱা লাগিছে বাৰু টেম্পটিং লাগিছেনে এবাৰ বনাই চাবচোন চলো আমি খাওঁগে চিমৰণ খবা দেই ভাত মানে বাছ আৰু খুজিবা কিন্তু পাছত মই গম পাওঁ বাবু কিমান দিম হয় দে বাবুৱে একদম ভাত নাখায় বাবুৱে ভাতেই নাখায় অকল মই পোলাও বনালেহে পিঁয়াজ লাগিব নি পিঁয়াজ লাগিব মই দি আছোঁ সোনকালে লওক আৰু কেনেকুৱা হৈছে बहुत टेस्टी है बहुत टेस्टी খোৱা দেই বহুত দিনত খানা খাই পেলাই আমি সিহঁতৰ খানা খাই কেনেকুৱা লাগিছে বহুত দিনত ভাল লাগিছে মছলা ইমান কম ভাত দিছে যে আৰু খুজিবা মই দিম নহয়